Russia আৰু ইউক্ৰেনৰ যুদ্ধ হামনাই কথা এবাৰ ইউক্ৰেনে আক্ৰমণ কৰিলে ৰাছিয়াত গুলা বৰ্ষণ কৰিলে ৰাছিয়াত আৰু এই ভয়ংকৰ গুলা বৰ্ষণত 21 জন লোকৰ প্ৰাণ হানি হৈছে ৰাছিয়াত আৰু ইয়াৰ পিছতে হস্তম হৈ পৰিছে এতিয়া ৰাছিয়া এই 21 জন লোকৰ ভিতৰত দুটি শিশু আছে ইউক্ৰেনৰ আক্ৰমণৰ পিছত এতিয়া হস্তম হৈ পৰিছে ৰাছিয়া ইউক্ৰেন সীমান্তৰ ৰাছিয়াৰ বেলঘৰত চহৰত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে ইউক্ৰেনৰ আক্ৰমণৰ পিছতে ৰাছিয়া তৎপৰ হৈ পৰিছে জৰুৰীকালীনভাৱে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠকৰ আহ্বান জনাইছে ৰাছিয়াই ৰাছিয়াৰ ৰাষ্ট্ৰসংঘৰ উপস্থানীয় সদস্য ডিমিট্ৰি পলানস্কিৰ বৈঠকৰ আহ্বান ইউক্ৰেনৰ গোলাবৰ্ষণৰে আক্ৰমণ পিছতে এতিয়া ৰুছ প্ৰতিৰক্ষা মন্ত্ৰী হুংকাৰ দিছে এই অপৰাধৰ শাস্তি নোহোৱাকৈ নাথাকে বৃহস্পতিবাৰে ৰাছিয়াই সংঘটিত কৰিছিল বৃহৎ বিমান আক্ৰমণ আৰু ৰাছিয়াৰ বৃহৎ বিমান আক্ৰমণৰ পিছতে এতিয়া ইউক্ৰেইনে এনেধৰণে আক্ৰমণ কৰাৰ ফলত পুনৰ এবাৰ ৰাছিয়াই বৈঠক অনুষ্ঠিত কৰিছে আৰু লগতে কৈছে যে এই আক্ৰমণক সহজভাৱে লোৱা নহ'ব ইউক্ৰেইনৰ এই আক্ৰমণত আমি কৈছোঁ এতিয়ালৈকে যে তথ্য অনুযায়ী 21 জন লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে হয়তো ইয়াতকৈ অধিক হ'ব পাৰে আৰু ধ্বংস হৈছে ধ্বংসস্তূপত পৰিণত হৈছে এই যিখন অঞ্চলৰ কথা আমি ইতিমধ্যে কৈছোঁ সেই অঞ্চলখন ৰাছিয়াৰ এই আক্ৰমণত 40 জন লোক নিহত হৈছে শুকুৰবাৰে ৰাছিয়াই যি বিমান আক্ৰমণ কৰিছিল তাত 40 জনকৈ লোক নিহত হৈছিল আহত হৈছিল 150ৰো অধিক লোক যুদ্ধৰ আৰম্ভণিৰ পৰা এয়া আছিল ৰাছিয়াৰ সৰ্ববৃহৎ আক্ৰমণ আৰু ৰাছিয়াৰ এই বিমান আক্ৰমণ সৰ্ববৃহৎ আক্ৰমণ আছিল তাৰে প্ৰত্যুত্তৰ প্ৰকৃততে ইউক্ৰেইনে দিছিল আৰু দেখিবলৈ পোৱা গৈছে যে ৰাছিয়াৰ আক্ৰমণত যিমান সংখ্যক লোকৰ মৃত্যু হৈছে সেই অনুযায়ী ইউক্ৰেইনৰ যিটো আক্ৰমণ আছিলে সেই আক্ৰমণত 21 জন লোকৰ মৃত্যু হৈছে কিন্তু তাৰপিছতো ৰাছিয়া তৎপৰ হৈ পৰিছে ৰাছিয়া পুনৰ আক্ৰমণৰ বাবে সাজ 2022 চনৰ 24 ফেব্ৰুৱাৰীত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ আৰম্ভ হৈছিল আক্ৰমণ প্ৰত্যাক্ৰমণ হৈছিল আৰু ইউক্ৰেইন কিছু পৰিমাণে পিছ হৈছিল সমূহ সময়ত ইউক্ৰেইন পিছ হুকিছিল ৰাছিয়াৰ বিপথে পৰিচালিত কৰিবলৈ এনে আক্ৰমণৰ অভিযোগ উত্থাপন কৰিছে মস্কোই ইউক্ৰেইন বাহিনীয়ে সীমান্ত অঞ্চলত সঘনাই চলাই আহিছে এনেধৰণৰ গোলাবৰ্ষণ ইউক্ৰেইনৰ এনে গোলাবৰ্ষণত কাচিতহে ক্ষতিগ্ৰস্ত হৈছে ৰাছিয়াৰ ধনজন ইউক্ৰেইনৰ ভেলগেৰড আক্ৰমণে সৰ্ববৃহৎ আক্ৰমণ বিবেচিত হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ হামনাই কথা এবাৰ ইউক্ৰেইনে আক্ৰমণ কৰিলে ৰাছিয়াত গোলাবৰ্ষণ কৰিলে ৰাছিয়াত আৰু এই ভয়ংকৰ গোলাবৰ্ষণত 21 জনকৈ লোকৰ প্ৰাণ হানি হৈছে ৰাছিয়াত আৰু ইয়াৰ পিছতে হস্তম হৈ পৰিছে এতিয়া ৰাছিয়া এই 21 জন লোকৰ ভিতৰত দুটি শিশু আছে ইউক্ৰেইনৰ আক্ৰমণৰ পিছত এতিয়া হস্তম হৈ পৰিছে ৰাছিয়া ইউক্ৰেইন সীমান্তৰ ৰাছিয়াৰ বেলঘৰত চহৰত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে ইউক্ৰেইনৰ আক্ৰমণৰ পিছতে ৰাছিয়া তৎপৰ হৈ পৰিছে জৰুৰীকালীনভাৱে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠকৰ আহ্বান জনাইছে ৰাছিয়াই ৰাছিয়াৰ ৰাষ্ট্ৰসংঘৰ উপস্থানীয় সদস্য ডিমিট্ৰি পলানস্কিৰ বৈঠকৰ আহ্বান ইউক্ৰেইনৰ গোলাবৰ্ষণেৰে আক্ৰমণ পিছতে এতিয়া ৰুছ প্ৰতিৰক্ষা মন্ত্ৰী হুংকাৰ দিছে এই অপৰাধৰ শাস্তি নোহোৱাকৈ নাথাকে বৃহস্পতিবাৰে ৰাছিয়াই সংঘটিত কৰিছিল বৃহৎ বিমান আক্ৰমণ আৰু ৰাছিয়াৰ বৃহৎ বিমান আক্ৰমণৰ পিছতে এতিয়া ইউক্ৰেইনে এনেধৰণে আক্ৰমণ কৰাৰ ফলত পুনৰ এবাৰ ৰাছিয়াই বৈঠক অনুষ্ঠিত কৰিছে আৰু লগতে কৈছে যে এই আক্ৰমণক সহজভাৱে লোৱা নহ'ব ইউক্ৰেইনৰ এই আক্ৰমণত আমি কৈছোঁ এতিয়ালৈকে যে তথ্য অনুযায়ী 21 জন লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে হয়তো ইয়াতকৈ অধিক হ'ব পাৰে আৰু ধ্বংস হৈছে ধ্বংসস্তূপত পৰিণত হৈছে এই যিখন অঞ্চলৰ কথা আমি ইতিমধ্যে কৈছোঁ সেই অঞ্চলখন ৰাছিয়াৰ এই আক্ৰমণত 40 জন লোক নিহত হৈছিল শুকুৰবাৰে ৰাছিয়াই যি বিমান আক্ৰমণ কৰিছিল তাত 40 জনকৈ লোক নিহত হৈছিল আহত হৈছিল 150ৰো অধিক লোক যুদ্ধৰ আৰম্ভণিৰ পৰা এয়া আছিল ৰাছিয়াৰ সৰ্ববৃহৎ আক্ৰমণ আৰু ৰাছিয়াৰ এই বিমান আক্ৰমণ সৰ্ববৃহৎ আক্ৰমণ আছিল তাৰে প্ৰত্যুত্তৰ প্ৰকৃততে ইউক্ৰেইনে দিছিল আৰু দেখিবলৈ পোৱা গৈছে যে ৰাছিয়াৰ আক্ৰমণত যিমান সংখ্যক লোকৰ মৃত্যু হৈছে সেই অনুযায়ী ইউক্ৰেইনৰ যিটো আক্ৰমণ আছিলে সেই আক্ৰমণত 21 জন লোকৰ মৃত্যু হৈছে কিন্তু তাৰপিছতো ৰাছিয়া তৎপৰ হৈ পৰিছে ৰাছিয়া পুনৰ আক্ৰমণৰ বাবে সাজ 2022 চনৰ 24 ফেব্ৰুৱাৰীত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ আৰম্ভ হৈছিল আক্ৰমণ প্ৰত্যাক্ৰমণ হৈছিল আৰু ইউক্ৰেইন কিছু পৰিমাণে পিছ হৈছিল সমূহ সময়ত ইউক্ৰেইন পিছ হুকিছিল ৰাছিয়াৰ বিপথে পৰিচালিত কৰিবলৈ এনে আক্ৰমণৰ অভিযোগ উত্থাপন কৰিছে মস্কোই ইউক্ৰেইন বাহিনীয়ে সীমান্ত অঞ্চলত সঘনাই চলাই আহিছে এনেধৰণৰ গোলাবৰ্ষণ ইউক্ৰেইনৰ এনে গোলাবৰ্ষণত কাচিতহে ক্ষতিগ্ৰস্ত হৈছে ৰাছিয়াৰ ধনজন ইউক্ৰেইনৰ ভেলগেৰড আক্ৰমণে সৰ্ববৃহৎ আক্ৰমণ বিবেচিত হৈছে